মাধব গোস্বামী গুড মর্নিং 18ত আমি আরম্ভণিতে জনা শিবসাগরের এটা ভাল লগা খবর যে সময়ত শিক্ষার মান অবনমিত হওয়াত বন্ধ হয়েছে কেবাখনো সরকারি বিদ্যালয় সেই সময়তেই আদর্শ দেখুয়াইছে শিবসাগরের এখন সরকারি বিদ্যালয়ে বিদ্যালয়খনত আরম্ভ হব নামভর্তি প্রক্রিয়া 13 মার্চত প্রদান করা হব নামভর্তির ফর্ম আর শুক্রবারী নিশার পরায় বিদ্যালয়লৈ সোঁত বইছে অভিভাবকসকলৰ সন্তানৰ নামভৰ্তিৰ বাবে বিদ্যালয়খনত বাহৰ পাতিছে অভিভাৱকসকলে বিদ্যালয়খনৰ নাম হৈছে লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাক প্ৰাথমিক শ্ৰেণীত ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ প্ৰপত্ৰ সংগ্ৰহ কৰিবলৈ 3 দিন আগৰে পৰা বিদ্যালয়খনৰ সন্মুখত অপেক্ষা কৰিছে অভিভাৱকসকলে লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱনত প্ৰাক প্ৰাথমিক শ্ৰেণীত আছে 60খন আসন 13 মাৰ্চত 100খন ফৰ্ম প্ৰদান কৰা হ'ব শিক্ষানুষ্ঠানখনৰ শিক্ষাদানৰ মান শৈক্ষিক পৰিৱেশ যথেষ্ট ভাল হোৱাৰ বাবেই এনেদৰে নিজ নিজ সন্তানৰ নামভৰ্তি কৰোৱাবলৈ হেতা ওপৰা লগাইছে অভিভাৱকসকলে পাল পাতি শাৰী পাতিছে অভিভাৱকসকলে 13 মাৰ্চত প্ৰপত্ৰ প্ৰদান কৰা হ'ব কিন্তু তাৰ 3 দিন পূৰ্বৰে পৰা এনেদৰে শাৰী পতা পৰিলক্ষিত হৈছে এক প্ৰকাৰ হেতা ওপৰা লগাইছে অভিভাৱকসকলে সকলোৰে আশা যে নিজৰ সন্তান এই শিক্ষানুষ্ঠানখনত পঢ়ক আৰু সেইবাবেই এনেদৰে গভীৰ আশা বুকুত বান্ধি অভিভাৱকসকলে অপেক্ষা কৰিছে 13 মাৰ্চৰ দিনটোলৈ প্ৰপত্ৰ প্ৰদানৰ দিনটোলৈ সেই সময়খিনিলৈ আৰু তেনে কিছু পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাইছোঁ আপোনালোকক এয়া হৈছে লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন য'ত প্ৰাক প্ৰাথমিকত 60খন আসন আছে আৰু এই প্ৰাক প্ৰাথমিকত নামভৰ্তিৰ বাবে অভিভাৱকসকলে এনেদৰে শাৰী পতা পৰিলক্ষিত হৈছে যি সময়ত শিক্ষার মান অবনমিত হওয়াত বন্ধ হয়েছে কেবাখনো সরকারি বিদ্যালয় সরকারি বিদ্যালয়ত হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফল শূন্য হওয়ার বাবে ইতিমধ্যে কেবাখনো বিদ্যালয় বন্ধ করে দিয়া হয়েছে অনাগত সময়ত আরও বহু বিদ্যালয় বন্ধ করা হব বলে ঘোষণা করা হয়েছে আর তেনে সময়তে সরকারি বিদ্যালয়খনের এনেকা এটা পরিবেশে সকলোরে মনত এই মুহূর্তে আশার সঞ্চার বৃদ্ধি করা পরিলক্ষিত হয়েছে এক প্রকার আদর্শ দেখুয়াইছে শিবসাগরের এইখন সরকারি বিদ্যালয়ে শিবসাগরের পর আমার সাংবাদিক প্রদীপ গগৈর সঙ্গে আমি এই মুহূর্তে পোনপটিয়া সম্প্রচারত সংযুক্ত হয়েছো প্রদীপ সচাকই এটা ভাল লগা পরিবেশ আমি সেই দৃশ্য দেখুয়াইছো আপনি ক্যামেরাত বন্দী করা সেই দৃশ্য আমি দেখুয়াইছো অভিভাবকসকল আছে তেওঁলোকৰ জানিবলৈ চেষ্টা করক কারণ এইখন শিক্ষানুষ্ঠানের শৈক্ষিক শিক্ষাদানের মান শৈক্ষিক পরিবেশ যথেষ্ট উন্নত যথেষ্ট ভাল আর তার বাবে নিজের সন্তানের নামভর্তির বাবে এনেদরে 3 দিন আগরপর হেতা ওপরা লগাইছে অভিভাবকসকলে হয় জয়ন্ত মই বর্তমান এইখন বিদ্যালয়ের সন্মুখতে আছো 1955 চনত স্থাপন করা লক্ষ্মীনাথ বেজবৰুৱা শিশু ভবন এখন অসমীয়া মাধ্যমৰ প্ৰাথমিক বিদ্যালয় আৰু যি সময়ত ইংৰাজী মাধ্যমৰ বিদ্যালয়ৰ প্ৰতি যথেষ্ট লোক ভিৰ কৰা দেখা যায় ইংৰাজী মাধ্যমৰ বিদ্যালয়ৰ সন্মুখত আৰু অসমীয়া মাধ্যম ক্রমান্বয়ে লাহে লাহে বন্ধ হবলৈ ধৰিছে তেনে সময়তে কিন্তু এইখন অসমীয়া মাধ্যমৰ অসমীয়া ভাষাৰ মাধ্যমৰ চৰকাৰী প্ৰাথমিক বিদ্যালয় দেখা গৈছে ব্যতিক্ৰমী দৃশ্য ইয়া দেখিছে যোৱা নিশাৰ পৰা তেওঁলোকে এই সকল অভিভাৱকে ইয়াত বিদ্যালয়খনৰ সন্মুখত এইদৰে তেওঁলোকে শাৰী পাতিছে কোনোৱে যদি পদপথতে এই ধৰণে ৰাতিটো কটাইছে কোনোৱে থিয় হৈ কটাইছে আৰু কাৰণ অহা 13 মাৰ্চত তেওঁলোক ইয়াত 13 মাৰ্চত নামভৰ্তি পৰপত্ৰ প্ৰদান কৰিব আৰু যোৱা নিশাৰ পৰা তেওঁলোকে পৰপত্ৰ সংগ্ৰহৰ বাবে তেওঁলোকে শাৰী পাতিছে আৰু মই জানিব বিচাৰিম বাইদেউ ক'ৰ পৰা আহিছে মই আখৈফুটীয়া বাগলৰ পৰা আহিছোঁ আখৈফুটীয়ালৈ ইয়াৰ পৰা যথেষ্ট দূৰ হয় ওচৰ প্ৰাথমিক স্কুল আছে তথাপিতো ইয়ালৈ আহিছে কিয় আগত মোৰ ল'ৰা পঢ়োৱাও হৈছে বাছে ল'ৰা এতিয়া ওলাই গ'ল সেইকাৰণে ছোৱালীজনী নপঢ়ে ইয়াতে পঢ়িম বুলি ভাবিছে আৰু নামভৰ্তিৰ কাৰণে সেইকাৰণে ইয়ালৈকে আহিছে স্কুলখন ভাল কাৰণে যথেষ্ট দূৰৰ পৰা আহিছে মই পোৱালিটোৰ কাৰণে আহিছো ল'ৰাৰ কাৰণে আহিছো মই স্কুলখন বহুত ভালো পাওঁ আৰু তাৰ এক্সপেৰিয়েঞ্চত ছোৱালীজনীও আছে ইয়াতে পঢ়ি সেইটো কাৰণে মই ইয়াত দিব বিচাৰিছোঁ অসমীয়া মাধ্যমত
হয় এটা ব্যতিক্রমী ভাল লগা দৃশ্য এয়া দেখিছে তেওঁলোকে ইয়াতে পদপথতে তেওঁলোকে বহিছে আৰু দিনটো এইধৰণে থাকিব আৰু ৰাতি হ'লে হয়তো তেওঁলোকৰ সন্তানৰ পিতৃসকল আহিব এতিয়া মাতৃসকল আহিছে আৰু একাংশ আন একাংশক দেখুৱাব বিচাৰিছোঁ ক'ৰ পৰা আহিছে দাদা মোৰ ঢুলীয়াৰ পৰা মথাডাং ঢুলীয়াৰ পৰা ইয়াৰ পৰা যথেষ্ট দূৰ ওচৰত প্ৰাথমিক স্কুল আছিলে আছে তথাপিতো এইখনলৈ আহিছে হয় কি কাৰণ কাৰণ লক্ষ্মীনাথ শিশু ভৱনৰ এটা আগৰ পৰা নাম আছে গতিকে অসমীয়া মাধ্যমৰ হিচাপে ইয়াত বহুত ভাল গতিকে সেইকাৰণে দিবৰ কাৰণে ইয়ালৈ আহিছোঁ হয় এইধৰণে আহিছে তেওঁলোকে এইখন জাননীখন মই দেখুৱাইছোঁ বিদ্যালয়খনত ইয়াত এখন জাননী ইতিমধ্যে আঁৰি দিয়া হৈছে পৰপত্ৰ এশ 60খন আসন আছে আৰু 100খন পৰপত্ৰ প্ৰদান কৰা হ'ব আৰু এটা যন্ত্ৰ উল্লেখনীয় কথা হ'ল যে বিগত বৰ্ষসমূহত এই বিদ্যালয়খনত 50খন আসন আছিলে আৰু 10খন আসন বহাই দিয়া হ'ল বৰ্তমান 10খন আসন বহাই দিয়াৰ পিছতো ইয়াত ছাত্ৰ ছাত্ৰীৰ সংখ্যা যথেষ্ট বৃদ্ধি হোৱাত আসনৰ নাটনি হয় যাৰ বাবে এইসকল অভিভাৱকে এনেধৰণে 2-3 দিনৰ আগৰ পৰা এইধৰণে শাৰী পাতিছে জাননী জাৰি নটিচ ইয়াত আঁৰি দিয়াৰ পিছৰ পৰা আৰু বহুসংখ্যক অভিভাৱক আছে ক'ৰ পৰা আহিছে আমি কাষৰ পৰা আহিছোঁ কি ল'ৰাটোৰ কাৰণে চিট ল'বলৈ আহিছোঁ প্ৰমাণ পত্ৰ ৰাতিটো গোটেই ৰাতিটো থাকিলোঁ আৰু 13 মাৰ্চত দিব 13 মাৰ্চলৈকে থাকিমেই দিনে ৰাতিয়ে আশা এটা কৰিছোঁ স্কুলখন ভাল আৰু মোৰ ছোৱালীও ইয়াতে পঢ়ি আছে আপোনাৰ ডাঙৰ ছোৱালী পঢ়ি আছে মোৰ ডাঙৰ ছোৱালীজনী ইয়াতে পঢ়ি আছে এইবাৰ 5লৈ পাব আৰু এতিয়া ল'ৰাটোৰ কাৰণে আহিছোঁ পাম বুলি আশা কৰিছোঁ আৰু ছোৱালীজনী যিহেতু ইতিমধ্যে কেইবাটাও শ্ৰেণী কোন ক্লাছত পঢ়ি আছে এইবাৰ 5লৈ পাব 5লৈ আগৰ কেইটা শ্ৰেণীত কেনেকুৱা পাইছে ইয়াত আপোনালোকে ভাল পাইছে কাৰণে আজিও ময়ো সেইকাৰণে আহিছোঁ ওচৰতে স্কুল আছে তাত নপঢ়াই ইয়ালৈ আহিছোঁ হয় এয়া শুনিছে যে এনেকুৱাও বহু অভিভাৱক আহিছে যিসকলৰ এটি নিশ্চয় প্ৰদীপে আমাক দেখুৱাইছে আৰু লগতে অভিভাৱকসকলে মন্তব্য আগবঢ়াইছে যে ওচৰত বহুত স্কুল আছে বহুত বিদ্যালয় আছে কিন্তু সকলোৰে আশা এই বিদ্যালয়খনত নিজৰ সন্তানটিৰ নামভৰ্তি হওক আৰু সেইবাবে ওচৰ চুবুৰীয়া পাৰ্শ্বৱৰ্তী অঞ্চলৰ সমান্তৰালকৈ দূৰ দূৰণিৰ পৰাও অভিভাৱকসকল আহিছে তেওঁলোকে নিশাজুৰি পিতৃয়ে পাল পাতিছে আনহাতে পুৱাৰ ভাগত মাতৃ আহি পাল পাতিছে মুঠৰ ওপৰত প পত্ৰ সংগ্ৰহ কৰিব লাগে 13 মাৰ্চৰ বাবে অধীৰ আগ্ৰহেৰে তেওঁলোকে বাট চাই ৰৈছে শুকুৰবাৰৰ পৰাই এনেদৰে পাল পতা কাৰ্য আৰম্ভ কৰিছে অভিভাৱকসকলে 60খন আসন 100খন প্ৰ পত্ৰ বিতৰণ কৰা হ'ব আৰু তাৰ বাবে প্ৰ পত্ৰ সংগ্ৰহ কৰিবৰ বাবে 3 দিন আগৰে পৰাই পাল পতা পৰিলক্ষিত হৈছে আৰু নিতান্তই এটা ভাল খবৰ অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহৰ এক আদৰ্শ এই বিদ্যালয়খন লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন 1955 চনতে স্থাপন হোৱা এই বিদ্যালয়খনে এক আদৰ্শ হিচাপে থিয় দিছে কাৰণ ইংৰাজী মাধ্যমৰ বিদ্যালয়ৰ প্ৰতি আজিকালি যিটো আকৰ্ষণ দেখিবলৈ পোৱা যায় তাৰ সম্পূৰ্ণ এখন বিপৰীত ছবি শিৱসাগৰৰ এই বিদ্যালয়খনৰ ক্ষেত্ৰত দেখিবলৈ পোৱা হৈছে যথেষ্ট ভাল শিক্ষাৰ মান শৈক্ষিক পৰিৱেশ যথেষ্ট উন্নত আৰু যাৰ বাবে এনেদৰে ভিৰ কৰিছে অভিভাৱকসকলে অসমীয়া জাতি বা অসমীয়া ভাষাৰ বাবে ই এক নিশ্চয়কৈ শুভ লক্ষণ নিশাৰ ভাগত কেনেকুৱা পৰিৱেশ আছিল সেই বিষয়ত আমি প্ৰদীপ গগৈ আমাৰ সাংবাদিক প্ৰদীপ গগৈ যুগুত কৰা এক বিশেষ ৰিপৰ্ট আমি আগবঢ়াম হয় যি সময়ত ছাত্ৰ ছাত্ৰীৰ অভাৱত ইখনৰ পিছত সিখনকৈ ৰাজ্যত চৰকাৰী অসমীয়া মাধ্যমৰ প্ৰাথমিক বিদ্যালয় বন্ধ হৈছে সেই সময়তে কিন্তু শিৱসাগৰৰ এখন চৰকাৰী প্ৰাথমিক বিদ্যালয়ত এক ব্যতিক্ৰমী দৃশ্য দেখা গৈছে কাৰণ এই মই যি আছোঁ লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন এই চৰকাৰী বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ সংখ্যা প্ৰতি বছৰে বৃদ্ধি পাই আহিছে আৰু এই বিদ্যালয়খনৰ যি শৈক্ষিক মানদণ্ড সেয়া যথেষ্ট উন্নত আৰু সেইকাৰণে এই বিদ্যালয়খনত নামভৰ্তি প্ৰপত্ৰ সংগ্ৰহৰ 3-4 দিন পূৰ্বৰে পৰা এইদৰে ৰাতি দিন একাকাৰ কৰি অভিভাৱকসকল এই বিদ্যালয়খনৰ প্ৰৱেশ দুৱাৰ সন্মুখত উপস্থিত হয়হি তেওঁলোকৰ এটাই আশা যে বিদ্যালয়খনত কোনো প্ৰকাৰে যাতে ইয়াত এখন প্ৰপত্ৰ সংগ্ৰহ কৰিব পাৰে আৰু নিজৰ সন্তানক নামভৰ্তি কৰিব পাৰে সেই উদ্দেশ্যে তেওঁলোকে 2-3 দিন পূৰ্বৰে পৰা এইদৰে দিন ৰাত একাকাৰ কৰি অভিভাৱকসকল বিদ্যালয়খনৰ প্ৰৱেশ দুৱাৰৰ সন্মুখত ৰৈছেহি আৰু প্ৰপত্ৰ সংগ্ৰহ কৰিব অহা 13 মাৰ্চত গতিকে এই সন্দৰ্ভত আমি অধিক জানিম এই বিদ্যালয়খনৰ সন্মুখত যিসকল অভিভাৱক আছে আপুনি কাৰ বাবে আহিছে মোৰ ছোৱালী সৰু ছোৱালীজনীৰ কাৰণে আহিছোঁ কি দেখি আহিছে
মই স্কুলখনৰ খুব পৰিৱেশটো খুব ভাল বুলি জানো আৰু ইয়াৰ পঢ়াৰ বছৰিটো খুব ধুনীয়া, মানদণ্ডটো ভাল, সেইটো কাৰণে মই ইয়াত আগ্ৰহী হৈ আহিছোঁ ছোৱালীক দিম বুলি। আপুনি ক'ৰ পৰা আহিছে আৰু কাৰ কাৰণে? মই পানবেচাৰ পৰা আহিছোঁ, মোৰ ছোৱালী ইয়াত পঢ়ি আছে ক্লাছ থ্ৰীত, মই এতিয়া ভাইটি ছোৱালীজনীৰ কাৰণে আহিছোঁ। পানবেচাৰ পৰা যথেষ্ট দূৰ হয় তথাপিতো আহিছে? আহিছোঁ, ভাল কাৰণে আহিছোঁ, এতিয়া মোৰ ছোৱালী পঢ়ি আছে যেতিয়া ভালে আৰু। শৈক্ষিক পৰিৱেশটো ভাল বুলি তেওঁলোকে কৈছে আৰু এই সকল আহিছে পুৰুষ মহিলা সকলো আহিছে, তেওঁলোকে সন্তানসকলক ইয়াত নামভৰ্তি কৰাবৰ বাবে। মই পুনৰ জনাব বিচাৰিছো যে 60খন আসন আছে এই বিদ্যালয়খনত আৰু 100খন প্ৰপত্ৰ দিয়া হ'ব। আৰু এগৰাকী অভিভাৱকৰ পৰা জানিব বিচাৰিম, ক'ৰ পৰা আহিছে? মই আমোলাপতিৰ পৰা আহিছোঁ। আমোলাপতিৰ পৰা 9 নম্বৰ ৱাৰ্ড। হয়, কাৰ কাৰণে আহিছে? মোৰ সৰু ছোৱালীজনীৰ কাৰণে আহিছিলোঁ, কাৰণ শুনিছোঁ দেখিছোঁ ওচৰতে থাকি এই মাজমজিয়াত টাউনৰ মাজমজিয়াত এখন স্কুলৰ মানদণ্ড বহুত উন্নত, সেইকাৰণে মই ভাবিছোঁ যে তেওঁ ভৱিষ্যত যে উন্নত হ'ব, কাৰণ ইয়াত পঢ়া মানেই তেওঁলোকৰ মানমৰ্যাদা আৰু জ্ঞানৰ পৰিৱেশটো বহুত ভাল, সেইটো কাৰণে তেওঁ ইয়াতে দিম বুলি প্ৰপত্ৰ পাম বুলি আশা কৰি। হয়, এয়া শুনিলে যে যি সময়ত বহু চৰকাৰী অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয় ছাত্ৰ ছাত্ৰীৰ অভাৱত বন্ধ হৈছে, কিন্তু সেই সময়তে এই বিদ্যালয়খনৰ যি মানদণ্ড, শৈক্ষিক পৰিৱেশ আৰু অসমীয়া ভাষাৰ প্ৰতি থকা যি টান, সেই আটাইখিনি একলগ কৰি তেওঁলোকে ইয়াত আহিছে। মই পুনৰ জনাইছোঁ যে পূৰ্বতে 50খন আসন আছিলে এই বিদ্যালয়খনত, ছাত্ৰ ছাত্ৰীৰ সংখ্যা বছৰি বৃদ্ধি পোৱাৰ ফলত এইবাৰ আৰু 10খন বঢ়াই 60খনলৈ কৰিলে, তাৰপিছতো এইধৰণে অভিভাৱকসকল ইয়াত উপস্থিত হৈছেহি। গতিকে এই বিদ্যালয়খনৰ যি পৰিৱেশ আন বিদ্যালয়তো যাতে গঢ় লৈ উঠে সেয়ে কামনা কৰিছে বহু অভিভাৱকে, কাৰণ ইয়াত সকলো অভিভাৱকে ইয়াত আসন সন্তানক ইয়াত বা পঢ়ুৱাবলৈ সক্ষম নহ'ব, কাৰণ 60খন আসন আছে, অভিভাৱকৰ সংখ্যা বহু হৈ যায়, 100-200ৰো অধিক হৈ যায়। গতিকে ইয়াৰ স্বাভাৱিকতেই এক আশাৰ বতৰা কঢ়িয়াই আনিছে এইখন চৰকাৰী অসমীয়া মাধ্যমৰ বিদ্যালয়।